আমি ভেন্ডি লৈ আহিছিলোঁ, লাউ লৈ আহিছোঁ। ভেন্ডি লাউ কিমান? আজি 20 টকা বেচিলোঁ, 21 টকা। যিটো আমাৰ পাব লাগিছিল এইটো আমি পোৱা নাই। আমি সাৰৰ কাৰণে আমাৰ খেতবিলাক নষ্ট হৈ গৈছে। চৰকাৰে অতি সোনকালে সাৰৰ দোকানবিলাক তদন্ত চলাব লাগে। সাৰৰ দোকানত চেণ্ডিকেট চলি আছে। আমি এটা বস্তু কিনিব গ'লে এইটো দাম বঢ়াই দিয়ে। এতিয়া আজি 50 টকা 60 টকা কিলো পাল্লা বিক্ৰী কৰি আছে। আমাৰ গৃহস্থৰ এইটো কৰ্তা পৰা নাই। মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত মই এটা অনুৰোধ কৰিছোঁ যে আমি কৃষকসকলে আমি দেহৰ কাৰণে যুঁজি আছোঁ, আমি দেহৰ কাৰণে সকলো দিব ৰাজি আছোঁ। আপোনালোকে সাৰৰ দোকানৰ বিৰুদ্ধে তদন্ত কৰি আমাৰ যাতে ন্যায়, আমি যিটো সঠিক মূল্যত সাৰ কিনিব পাৰোঁ এইটো যাতে চৰকাৰে ব্যৱস্থা কৰি দিয়ে। এইটো কাৰণ এইটো বহত বৰষুণটো নহ'ল। বৰষুণটো নোহোৱাৰ কাৰণে খেতিবিলাক নষ্ট হৈ গৈছে আৰু আমাৰ যিবিলাক সাৰ দিব লাগিছিল এইটো আমি দিব পৰা নাই। টাইম মতন ইউৰিয়া নাপালোঁ, DAP নাপালোঁ, সেইকাৰণে আমাৰ খেতবিলাক নষ্ট হৈ গৈছে। এতিয়া আমাৰ দামটো বাঢ়ি গৈছে, চব্জি নাইকে, প্ৰডাকশ্যন নাই। খেতি আমি যিটো ক্ষেত্ৰত 1 কুইণ্টল মাল তুলি এইটো 50 কেজি তুলিব লগা হৈছে। আমাৰ গৃহস্থ দাম পোৱাৰ পিছত আমাৰ গৃহস্থ পৰ্তা পৰা নাই। আজি আমি একেবাৰে দুখীয়া হৈ গৈছোঁ। আমাৰ এই খেতিৰ কাৰণে চৰকাৰে এটা ব্যৱস্থা কৰি দিয়ক, সাৰবিলাক যাতে আমি সঠিক মূল্যত কিনিব পাৰোঁ এইটোৰ ব্যৱস্থা চৰকাৰে কৰি দিব লাগিব। পাচলি মূল্য বৃদ্ধি হোৱাৰ বিভিন্ন কাৰণ আছে। বিগত সময়ৰ লকডাউনৰ সময়ত যিখিনি কৃষকসকলে লোকচানৰ সন্মুখীন হৈছিল, চৰকাৰৰ ফালৰ পৰা কোনো সকাহ পোৱা নাই কৃষকসকলে। তাৰ বাবে কৃষকসকলে প্ৰডাকশ্যনত গুৰুত্বটো কমাই দিছে আৰু এইবাৰ বিভিন্ন লকডাউনৰ সময়ত যিখিনি সাৰ বা বায়ু পেষ্টিচাইডে হওক বা ফাংগিচাইডে হওক এইবিলাকৰ কিছুমান নাটনিত, অভাৱনীয় নাটনিত মানুহে কৃষিকৰ্মত কিছু মনোযোগ হ্ৰাস পাইছে বুলি আমাৰ এটা ধাৰণা। মই নিজে হয়তো যোৱা বছৰ 24-25 বিঘা মাটি খেতি কৰিছোঁ, এইবাৰ এক ভয়ক্ৰান্তি হিচাপত আমি এতিয়া 6 বিঘা মাটিত কৰিছোঁ। এই হিচাপতে মূল্যবৃদ্ধি হোৱাটো এটা স্বাভাৱিক আৰু ইয়াত কিছুমান অসাধু চক্ৰ জড়িত হৈ আছে, সেই কথাটোও মিছা নহয়। কোনোবা এটা নিজৰ স্বাৰ্থ জড়িত চিন্তা কৰি কিনে মূল্যবৃদ্ধি হঠাৎ যে 10 টকাৰ পাচলিটো 30 টকা হোৱাটো এইটো অসম্ভৱ কথা। কৃষকে যদি উচিত মূল্যটো পায় সেইটোৱে আমাৰ মূল লক্ষ্যটো আমি ধাৰণা কৰোঁ। এইটো আমাৰ হঠাৎকৈ যে মূল্যবৃদ্ধি হৈছে এইটো কাৰণটো হ'ল লকডাউন কৰি মানে খেতিটো অলপ কম কৰিছোঁ। লকডাউনৰ কাৰণে মই মালটো খাব নে নাখাব এইকাৰণেও কম কৰিছোঁ। আৰু পিছত এইটো বৰষুণ মাৰি গ'ল, বৰষুণ মৰাৰ পিছত বহুত খেতি আমাৰ মাৰি গৈছে। মাৰি আমি 6 বিঘামান কৰিছোঁ, 3 বিঘামান মাল টিকিছে আৰু কি, 3 বিঘা খেতি টিকিছে, আৰুখানি মাৰি গৈছে। কিন্তু আমি এই বৃষ্টিৰ কাৰণে আমাৰ একটু মাৰি হৈছে। আৰু এই লকডাউন দিব মানে শুনি আছোঁ, মানে শুনাতে গ'লো, ভয় খাই গ'লো। ভয় খাই গ'লে পিছত মালটো নাখাই তেনেকুৱা খেত কৰি কি হ'ব, এই মানে অলপ কমাই কৰিছোঁ আৰু দামটা বৃদ্ধি হৈছে। অঁ, মাজত এটা বৃষ্টি হওঁতে না বহুত খেতি মাৰিও গৈছে। মানে আমাৰ দমকল দিয়া পানী সিঁচা হ'লেও পেলাই দিছে, পেলাই দিয়া খেতিৰ পৰা টিকাইছোঁ। বহুত মানে ঔষধ চকুত মাৰা মানে মাৰা লগা হৈ গৈছে, মানে বেমাৰ লাগি যাব।